যেতে সিটটো আজি বদরদিন সাহেবৰ হাতত তুলি দিলে এই ডিলিমিটেশ্বন এই ডিলিমিটেশ্বন তুলছে ডিলিমিটেশ্বনটো আমাৰ মইটো হেকি নকলো গম পাই আপোনালোকে কোনে কৰাইছে কোনে কৰছে ঠিক আছে এটো ভাল কথা কিন্তু এই সিটটো কি কাৰণে তুলি দিলে রাজেন গোহে বক্তব্য নিশ্চয় ভালকৈ শুনিলে রাজেন গোহে নাম লওয়া নাই যদি রাজেন গোহে কব বিচাৰে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ প্ৰক্ৰিয়াটোৰ সৈতে স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জড়িত হিমন্ত বিশ্ব শৰ্মাই ইচ্ছাকৃতভাৱে নগাঁও লোকসভা সমষ্টি সংখ্যালঘু অধ্যুষিত বিধানসভা সমষ্টি অন্তৰ্ভুক্ত কৰিছে সেইবাবে রাজেন গোহাই খং হৈছে কিন্তু এইজন রাজেন গোহাই তেওঁ বক্তব্যত উল্লেখ কৰিছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ফলত 106টা সমষ্টি হিন্দুৰ বাবে সুৰক্ষিত হ'ল কিন্তু নগাঁও সমষ্টি সুৰক্ষিত নহ'ল কিয় সমষ্টিৰ পুনৰ নিৰ্ধাৰণ মুখ্যমন্ত্ৰীয়ে কৰিছিল নে নিৰ্বাচনী আয়োগে কৰিছিল যদিহে মুখ্যমন্ত্ৰীয়ে কৰিছে তেনেহ'লে হিমন্ত বিশ্ব শৰ্মা জাতীয় নায়ক ৰাজেন গোহাঁইৰ বক্তব্য প্ৰসংগত পীযুষ হাজৰিকা ৰাজেন গোহাঁই ডাঙৰীয়াই এটা কথা কৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিলিমিটেশ্যনখন সম্পূৰ্ণ কৰিছে বা সম্পন্ন কৰিছে কিন্তু আমি সকলোৱে জানো যে ভাৰতৰ নিৰ্বাচন আয়োগেহে ডিলিমিটেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে তাত কোনো চৰকাৰ বা কোনো ব্যক্তিৰ ইনফ্লুৱেঞ্চ ইণ্টাৰফেৰেঞ্চ বা ইণ্টাৰভেনশ্যন থাকে বুলি আমি নাভাবোঁ বা সকলোৱে জানে ৰাজেন গোহাঁই ডাঙৰীয়া এগৰাকী কেন্দ্ৰীয় চৰকাৰত মন্ত্ৰী আছিল চাৰিবাৰ তেখেত সাংসদ গতিকে তেখেতে কিহৰ ভিত্তিত ক'লে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ সম্পন্ন কৰিছে সেইটো তেখেতে জানিব এই মুহূৰ্তত এটা বেলেগ এটা কথাহে মই ক'ব খুজিছোঁ যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিছে ৰাজেন গোহাঁই ডাঙৰীয়াই কোৱাৰ দৰে যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিছে তেতিয়াতো মই ভাবোঁ অসমৰ জাতীয় মহানায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'ব লাগে যদি কৰিছে মইতো নাজানো মইতো জানো যে ভাৰতৰ নিৰ্বাচন আয়োগে কৰিছে কিন্তু ৰাজেন গোহাঁই ডাঙৰীয়াৰ দৰে ৰাজেন গোহাঁই ডাঙৰীয়াই কোৱাৰ দৰে যদি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ডিলিমিটেশ্যন সম্পূৰ্ণ কৰিছে তেতিয়া মই ভাবোঁ মই সাধাৰণ নাগৰিক হিচাপে ভাবোঁ যে অসমৰ জাতীয় মহানায়ক হ'ব লাগে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৰাজেন গোহাঁইৰ বক্তব্যক লৈ বিজেপিৰ সকলো নেতা হতবাক হৈ পৰিছে ৰাজেন গোহাঁই কি ক'ব বিচাৰিছে বিজেপিৰ দেশ প্ৰথম দ্বিতীয়তে দল আৰু শেষত ব্যক্তি কিন্তু ৰাজেন গোহাঁইৰ মতে ব্যক্তি প্ৰথম শেষতহে দেশ নগাঁও সমষ্টিৰ গাঁথনি সলনি হোৱাৰ লগে লগে উত্তিষ্ঠ হৈ পৰিছে ৰাজেন গোহাঁই 2024ত নগাঁৱৰ পৰা ৰাজেন গোহাঁই জিকাটো অসম্ভৱ সেয়েহে ৰাজেন গোহাঁই তথাকথিত বিদ্ৰোহ সেইটোকে আমাৰ 20 বছৰ এটা সমষ্টি আমাৰ লগত আছিল তাক আৰু সুধিও কৰিব পাৰিলেহেঁতেন আৰু সিটো চিট আমাৰ কাৰণে আনচাৰ্টেইন কোনোদিন আমি জিকা নাই সেইটো চিটলৈ যদি আমি ঢাপলি মেলিছোঁ আৰু সি বা আকৌ আমাৰ তালৈ আহে নাই সেইটো চিটততো সংখ্যালঘু একদম নাইকিয়া কৰি দিয়া নাই তাতো 4-5 লাখ আজি সংখ্যালঘু ভোট আছে তো সেই চিটটো যে আজি আমাৰ হাতত আহিব তাৰ কি নিশ্চয়তা আছে গতিকে দুটা চিটে আমি হেৰুৱাব লগা হৈছে নগাঁওটো হেৰুৱাইছোঁ আৰু হয়তো কলিয়াবৰটো আমাৰ হাতত নাহে ৰাজেন গোহাঁই কৈছে নগাঁও লোকসভা সমষ্টি বিজেপিৰ বাবে সুৰক্ষিত আছিল কিন্তু ৰাজেন গোহাঁই পাহৰি গৈছে বিগত নিৰ্বাচনত নগাঁও লোকসভা সমষ্টিৰ পৰা বিজেপিৰ পৰিৱৰ্তে কংগ্ৰেছৰ প্ৰদ্যুৎ বৰদলৈ বিজয়ী হৈছিল আচলতে যৌন কেলেংকাৰীত অভিযুক্ত হোৱাৰ পিছত বিজেপিয়ে ৰাজেন গোহাঁইৰ পৰিৱৰ্তে ৰূপক শৰ্মাক নগাঁও সমষ্টিৰ পৰা বিগত নিৰ্বাচনত পাৰ্টি হিচাপে থিয় কৰাইছিল ৰাজেন গোহাঁই আশা প্ৰকাশ কৰিছিল এইবাৰ বিজেপিৰ হৈ তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কিন্তু নগাঁও হিন্দুৰ বাবে সুৰক্ষিত নোহোৱাৰ লগে লগে এইদৰে বিষুদগাৰ প্ৰকাশ কৰিছে বিজেপিৰ একালৰ জ্যেষ্ঠ নেতাদলে ব্যুৰো ৰিপৰ্ট এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা